নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে মি ডে 18 ষ্টুডিঅত মই গীতাশ্রী আৰু আৰম্ভণিতে খবৰ জনাম নিউজ 18ৰ বাতৰিৰ বিগ ইমপ্যাক্ট ফটাখিল আম্বাৰীত শ্রমিকৰ বাবে পৌৰ নিগমে আৰম্ভ কৰিছে নতুন আবাস নিৰ্মাণৰ কামকাজ এই যে পুৰণি আবাসবোৰ আছিল ওলি যোৱা অৱস্থাত আবাসবোৰ হৈছিল গৈ এটা সময়ত আৰু হোখিদিনা তাত এখন ছাত খহি পৰি দেৱালৰ কিছু অংক খহি পৰি শ্রমিক আহত হবলগীয়া হৈছিল আৰু তাৰ পিছত এই খবৰ পুন প্ৰথমে আমি নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰকাশিত কৰিছিল সম্প্ৰচাৰিত কৰিছিল আৰু ফটাখিলৰ যে বিপদসংকুলভাৱে এই দুমহলীয়া তিনিমহলীয়া অট্টালিকা বিলাকত আম্বাৰীত শ্রমিকসকল আছিল পৌৰ নিগমে তাত ৰাখিছিল শ্রমিকসকলক অবশেষত তেওঁলোকৰ বাবে আহিলে ভাল খবৰ তেওঁলোকৰ বাবে নতুন আবাস নিৰ্মাণৰ কামকাজৰ শুভাৰম্ভণি মন্ত্রী অশোক সিংহালে ভূমি পূজন কৰি শুভাৰম্ভণি কৰিছে আবাস নিৰ্মাণৰ আৰু পূৰ্বৰ জহি খহি যোৱা ওলি যোৱা এই আবাসপুৰৰ পৰিৱৰ্তে এতিয়া নিৰ্মাণ হ'ব নতুন আবাস 1991তে সম্ভৱত এই আবাসসমূহ আচলতে অনুপযোগ্য বুলি ঘোষণা কৰা হৈছিল আৰু তাৰ পিছত কিমান বছৰ পাৰ হৈ গ'ল হিচাপ নাই বিপদ সংকুল পুৰণি আবাসৰ ভয়ানক দৃশ্য সম্প্ৰচাৰিত কৰিছিল আমি কেৱল নিউজ 18 অসম নৰ্থ ইষ্টে পোন প্ৰথমে এই খবৰ আমি পোহৰ লৈ আনিছিলোঁ দৰ্শকলৈ আচলতে শ্ৰমিকসকলক কি ধৰণৰ অৱস্থা থাকিবলৈ দিয়া হৈছিল বছৰৰ পিছত বছৰ সেই দৃশ্য আমি পোন প্ৰথমে নিউজ 18ৰ দৰ্শকক দেখুৱাইছিলোঁ আৰু তাৰ পিছত এই যে এটা অঘটন ঘটিল অঘটনৰ বাবেহে যেন ৰৈ আছিল পৌৰ নিগম আৰু অঘটন ঘটাৰ পিছত অৱশেষত গা লৰিছে আৰু ইতিমধ্যে তৎপৰতাৰে কাম কাজ আৰম্ভ হৈছে আজি মন্ত্ৰী অশোক সিংহালে শুভাৰম্ভণি কৰিছে নতুন আবাস গৃহৰ ভূমি পূজন কৰিছে শুভাৰম্ভণি কৰিছে গোটেই প্ৰকল্পৰ জৰাজীৰ্ণ ঘৰত মৰণত হৰণ দি থাকিবলগীয়া হৈছিল পৌৰ নিগমৰ শ্ৰমিকসকলে 1991 চনতে সেই ঘৰসমূহ মানুহ থকাৰ অনুপযোগী বুলি ঘোষণা কৰিছিল প্ৰশাসনে এইসমূহ যি দৃশ্য সেই দৃশ্য দেখিলেও আপুনি নিশ্চয়কৈ গম পাব পাৰে আৰু এই মুহূৰ্তত সেই যি পোনপটীয়া যি অনুষ্ঠান অনুষ্ঠিত হৈ আছে নিউজ 18ৰ সবিস্তাৰে বাতৰি প্ৰকাশিত হোৱাৰ পিছত যি নতুন আবাস গৃহ নিৰ্মাণৰ প্ৰকল্পৰ শুভাৰম্ভণি আমি পোনে পোনে লৈ গৈছো কাৰ্যসূচীৰ মাজলৈ জিএমচিৰ চফাই কৰ্মচাৰীৰ অকলৰ আছে প্ৰথম তেখেত অকলক কাম কৰিব আৰু ইতিমধ্যে মন্ত্ৰী অশোক সিংহালে তেওঁ ভূমি পূজন কৰিছে আৰু তেওঁ এই গোটেই ব্যৱস্থাৰ শুভাৰম্ভণি কৰিছে তেওঁ ভাষণ ইতিমধ্যে আগবঢ়াইছে আৰু লগতে তেওঁ স্পষ্ট কৰি কৈছে যে প্ৰথম যদি অধিকাৰ কাৰোবাৰ আছে সেয়া পৌৰ নিগমৰ কৰ্মচাৰীসকলৰ এই প্ৰথম অধিকাৰ এয়া পোনপটীয়া সম্প্ৰচাৰ অনুষ্ঠানত উপস্থিত আছে মন্ত্ৰী অশোক সিংহাল